Good morning, সকলোকে মোৰ পুনৰটা ভিডিঅ' হৈতে আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আমাৰো ভাল আজি এদিনৰ পিছত আকৌ ভিডিঅ' বনাইছো লাহে লাহে আকৌ দিন হৈ গৈ আছে আৰু যেতিয়া কৰো মুঠতে একদম নন ষ্টপ কৰিয়ে থাকো আকৌ যেতিয়া নকৰিলে মানে এদিন এদিনকে হে ভিডিঅ' কৰাই নহয় মানে হে আজি ৰাতিপুৱা সোনকালে উঠি লৈ অলপমান ৱৰ্ক কৰি আহিলোগে আজিকালি অলপমান মৰ্ণিং ৱাক কৰিবলৈ যাওঁ বহুত শকত হৈ গৈছোঁ তো চবেই ক'বলৈ ধৰিছে শকত আছে বুলি সেইকাৰণে অলপমান ওলাই যাওঁ ৰাতিপুৱা সোনকালে উঠি এতিয়া আমাৰ এখেতে ৰাতি তাৰমানে আমাৰ এচিটো মানে ঠাণ্ডাটো অহা নাই সেইটো কাৰণে এচি ঠিক কৰি আছে মই কৈছোঁ ঘৰতে কৰা সেই জালনাখনে চফা কৰিব লাগে বুলি সেইটো কাৰণে সেই জালনাখন চফা কৰিছে অকণমান নেটত চাই চাই কেনেকৈ কৰিব লাগে সেইটোৱে এয়া চিৰিত উঠি লৈছে কি চেণ্ডেল মোৰ মাইকী চেণ্ডেল যে লাগিব এয়া মোৰ চেণ্ডেল যোগেদিটো একদম ডবল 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 ভৰিত মাইকী চেণ্ডেল পিন্ধা এইটো বেটা ঐ ন ভালকে দেই ভালকে ওপৰত জালনা এখন আছিলে সেইখন চাফা কৰিলে কিন্তু আৰু এখন আছে সেইখনৰ কাৰণে ভালকে দেই কি লাহে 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 তোলো ইউ ই কমটি নেকি আমাৰ পোৱালি এইখন জালনাখন জালনাখন চফা কৰিলে কিন্তু ইয়াত আৰু এখন আছে যে এখন সেইখন চফা কৰি আছে এতিয়া ৰবা ৰবা জুম আহি গ'ল একদম আহা তুমি উঠা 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 অঁ সেনেকৈ ভাঙি দিয়া অঁ অঁ বৰফ জমা হৈ গ'ল কেঁচু আৰু এনেও এচিটো E6 লাগি থাকে পুৰণা হ'ল ন এচিটো যিসকলৰ কিন্তু ইয়াৰ ঠাণ্ডাটো বহুত মানে ভাল লাগে আমাৰ এইটো এচি বাকী ঘৰত থকাকেইটা মানে এচি নাকত ল'ব নোৱাৰি একদম নাকটো ঝনঝনাই যায়গৈ একদম বহুত মানে ফুল এচি হ'লে মানে হ'ল আৰু নাক বন্ধ হৈ যায় হা আমাৰ এইটো এচি আকৌ ভাল মানে যিমান যি হওক নৰ্মেল টেম্পাৰেচাৰত থাকিলেও ধুনীয়াকৈ ঠাণ্ডা হৈ থাকে ৰুমটো মানে সেয়াই আৰু এতিয়া কি হ'ল E6 মাৰি থাকে অকণমান লেতেৰাও হৈ আছে জালনাখন আৰু বহুত দিন হ'ল চাৰ্ভিচিং কৰা নাই ইয়ালৈ আহিলে ইটো বছৰে কৰিছিলোঁ কৰোঁতে ইমান পইচা লৈ ল'লে ন তাৰ বুলি যিকেইটা পাৰে নিজে কৰি লোৱাই প্ৰয়োজন হয়নে কওক হয়নে E6 মাৰিছে নাই ঠাণ্ডা হৈ মানে পুৰা বৰফ হ'ল অ' মাই গড চক কিমান বৰফ ৰ ৰ ৰ প্লিজ মোৰ মাথা নেপেলাবা ৰবা নেপেলাবা এয়া চক বৰফ এইখিনি বৰফ চক উঠা এই বৰফ দেখি মানে গোটেইটো একদম তলত কি কল সেইবোৰ চি চি বৰফ হয় উঠা উঠা ঐ উঠা পঁইতা চৰাই আছে সেইকাৰণে পাপা উঠিছে উঠা উঠা বোলো পাপা পঁইতা চৰাই আছে অ পাপা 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 আছে আকৌ ইমান বৰফ ওলাইছে আৰু জালনাকেইখন মানে এচিৰ ভিতৰত থকা জালনাকেইখন ধুই দিছিলে ধুই দি এইপিনে বাহিৰৰ ৰ'দত শুকাবলৈ বুলি দিলে এইকেইখন পুৰা চফা হৈ গ'ল এইকেইখনৰ পৰাই বতাহ আহে লোৱা ৰবা ৰবা এখন লৈ ল ঠাণ্ডা পাম আৰু ঠাণ্ডা পামনে পাব লাগে
ঠান্ডা আহিছে দেই, চল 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 হেচা হেচা আঠা আঠা মিডল ক্লাস ফেমিলি মানুহবিলাকে অলপমান কথাবিলাক অলপমান বেলেগকে দৰকে ভাবিব লাগে, কাৰণ যি হওক এইটো এচিটো ঠিক কৰা নামতো যাবগে 500-600 টকাটো যাবগে, আৰু সেইটো আমাৰ কাৰণে বহুত হয়, মোক ক'বলৈ বেয়া নালাগে কাৰণ পইচাটো বহুত মূল্য আছে, সেইকাৰণে যি পাৰিছে যেনেকৈ পাৰিছে অলপ নেটত চাই মেলিও নিজে কৰিলে মানেও ভাল হয়, যেনেকৈ হ'লেও এতিয়া আমাৰে আৰাম হ'ব ন, এটা মানুহ আকৌ ছাৰ্ভিচিং মানুহ মাতাতকৈ পইচা যোৱাতকৈ নিজে কৰি ল'লে ভাল আৰু। সেইটোৱে পইচাৰ কথা ওলাওঁতে এইকেইদিন চুমি বৰাৰ একদম পুৰা নিউজ আহি আছে, উঠালে ৰে দেৱা উঠালে ৰে বাবা মুজে আমিৰ কো নাই ৰে ইয়ে দো গৰীবকো উঠালে, আপোনালোকে একদম ফেচবুকৰ ইনষ্টাগ্ৰামে একদম চবে চাই আছে, ৰাতিপুৱা শুই উঠি দেখি পোৱাই হয়, একদম ফেচবুকটো খুলিলেও ইনষ্টাগ্ৰামটো খুলিলেও য'তে হ'লেও চুমি বৰা চুমি বৰা, আৰু ভালেই লাগিছে পিছে চাই কিনে, মই সঁচা কথা ক'বলৈ গ'লে এনেকুৱা মানুহবিলাকক নিউজ আছে যে ওলাইছে ভালেই, এনেই আৰু কিছুমান নিউজবিলাক চাব মন নাযায় কিন্তু এইবিলাক মানুহ ভাইৰেল কৰিব লাগে, আৰু পুলিচেতো ধৰিব পৰা নাই বাৰু এতিয়ালৈকে কোন কেনেকুৱা কি নাজানো কাৰ হাতত আছে, কিন্তু যি হওক ধৰিব লাগে, জল্দি ধৰিব লাগে এনেকুৱা মানুহ, হয়নে মিডল ক্লাস ফেমিলি মানুহ আমি দুর্নীতি করে না খাওয়া হয় না, কষ্ট করব লাগিব, কষ্টটোৱে মেইন হয়, যেনেকে আজি আমি সেই 2 টকা বছুৱা চক্ৰত নিজে ঘৰতে কৰি ললো এচিটো ঠিক, তেনেকে আৰু বহুত বস্তু আছে বাৰু আপোনালোকক মই এটাই উদাহৰণ দিছোঁ, কিছুমান বস্তু আমি সেনেকে চাব লগা হয় চিন্তা কৰিব লগা হয় বস্তু এটা কিনাৰ আগত, সেইবিলাক ক'বলৈ আৰু হেৰি কৰিবলৈ লাজ কৰিব নালাগে, যোন যেনেকুৱা তেনেকেই থাকিব লাগিব, তাতকৈ অধিক হ'বগৈ নালাগে, সেয়াই আৰু আজি এতিয়া দিনটো কি কি কৰোঁ সেয়াই দেখাম আপোনালোকক, এতিয়া অকণমান ঠাণ্ডা হাৱা লৈ লওঁ, এইকেইদিন বহুত গৰমত আছোঁ, ভাল লাগিছে ন মজা, আৰু মাছৱালা এটা আহিছে মাছ লৈ লওঁ, দুপৰীয়া মাছ খাম বুলি ভাবিছোঁ, তাকে দাম দৰবিলাক সুধি লওঁ, বেছি দাম লৈছে, দাদাই লোকেল মাছ লৈ আহিছে দে, ৰৌ লোকেল ৰৌটো কাটোনতে পুৰা তেজ ওলাইছে, পুৰা লোকেল হৈছে, লোকেল হয় কাৰণেহে লৈছোঁ আৰু দেই, চালানীটো খায়ে থাকোঁ বাৰু, যিমান যি ক'লেও লোকেলটো নাপায় ন, যিমান দাম হ'লেও ল'ব লগা হৈ যায় আৰু লোকেল, এইপিনে মাছো হৈ গ'ল, মাছ আৰু বিলাহী জোল, মাছ ভাত আৰু পেটু ভাজিলোঁ, ধুনীয়াকৈ বিলাহীৰ লগত জোল বনালোঁ, এতিয়া দুপৰীয়া ভাতটো খাম আৰু প্ৰথমতে বেটাক খুৱাই লওঁ, কি হ'ল মোৰ বেটা ককৰি ধুনু গুটি মুনি গুটিটো শুইল, আকৌ শুই লেয়ালে হৈ গ'লা হৈ গ'লা হৈ গ'লা, এইটো ক'ত ইয়াত কেনেকৈ লগাম বাৰু কচোন, এইটো এৰাই ল'লা তুমি, তুমি তুমি লগাই দিয়াচোন, ৰবা মই লগাই দিছোঁ, ৰবা ৰবা মাছ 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 ল
ऐ मास ल A few moments later. Good evening. Aru aji iman jomoni hol na pisbela hamot. Iman khatanak ke hulu. Mane bhar gida khai iman beya ke tuponi dhoile hui thakilu. Aru huisu ekdom mane kosina time tu bahut danger mane hoi gol. Aru he time tu apnalok nokom. Mane aji mu prothom ba enuka hoise. Iman beya ke tuponi dhoile na mu. সেইটোৱে আৰু ভাবিছোঁ আজি চাগে মোৰ মতে অলপমান মৰ্ণিং ৱাক অকণমান কৰিলোঁ আৰু এক্সাৰচাইজো ৰাতিপুৱা সময়ত কৰিছিলোঁ সেইটো কাৰণেও ভাগৰ লাগিব পাৰে প্ৰথমবাৰ কৰিছোঁতো সেইকাৰণে অলপমান গা চাব বিষ হয় সেইটো কাৰণেও হ'ব পাৰে চাগে সেয়াই আৰু ভিডিঅ'টো বেছি দীঘলো নকৰোঁ এণ্ডিং কৰিবলৈ কাৰণে ভিডিঅ'টো বনালোঁ বাকী আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব নাপাহৰিব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই কি I love you, Olivia. I love you. Papa, are you sabo ke flank is dijiye sab. Sabo ke flank is dijiye. Ah, bye bye.